नमस्कार ভি আসামলৈ আপোনালোকক স্বাগতম জনাইছো লৈ আহিছো আজি দিনটোৰ কেইটিমান গুৰুত্বপূৰ্ণ খবৰ বাগজানৰ গেছ নিৰ্গমন স্থলীত ভয়ংকৰ বিস্ফোৰণ 14 দিন ধৰি নিৰ্গমন হৈ আছে বিষাক্ত গেছ সিংগাপুৰৰ পৰা আহিছিল তিনিজনীয়া এটি বিশেষজ্ঞৰ দল বিস্ফোৰণৰ পাছতেই ঘটনাস্থলীত ভয়ংকৰ অগ্নিকাণ্ড বাগজানৰ ঘটনা সন্দৰ্ভত কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ টেলিফোনিক বাৰ্তালাপ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অৱগত কৰালে ঘটনাস্থলীৰ সবিশেষ পৰিস্থিতি অগ্নি নিৰ্বাপনৰ তাৎক্ষণিক ব্যৱস্থা ল'বলৈ অনুৰোধ আজি বাগজানৰ ঘটনা সন্দৰ্ভত ৰাজ্য চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থা সম্পৰ্কে সাংবাদিকক জানিবলৈ দি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এইদৰে কয় বাগজানৰ বিস্ফোৰণ সন্দৰ্ভত ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা স্থানীয় ৰাইজক নিৰাপত্তা নিশ্চিত কৰিবৰ বাবে যাবতীয় পদক্ষেপ গ্ৰহণ কৰা হৈছে জিলা প্ৰশাসনক এই ক্ষেত্ৰত নিৰ্দেশ দিয়া হৈছে আৰু ৰাজ্যৰ মুখ্য সচিব চিফ ছেক্ৰেটাৰী ডিজিপিকো এই ক্ষেত্ৰত তৎপৰতাৰে পদক্ষেপ ল'বলৈ নিৰ্দেশ দিয়া হৈছে আৰু যিটো স্থানত বিস্ফোৰণ হৈছে সেই চৌদিশে যাতে স্থানীয় ৰাইজক সম্পূৰ্ণৰূপে নিৰাপত্তা নিশ্চিত কৰিব পাৰি তাৰ বাবে জিলা প্ৰশাসন পুলিচ মিলিটাৰী পেৰামিলিটাৰী ফৰ্চেছ আৰু NDRF সকলো তাত উপস্থিত হৈছিল আৰু ইতিমধ্যে মই ভাৰত চৰকাৰৰ কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ গোটেই বিষয়টো জনাইছোঁ আৰু তেখেতক মই অতি শীঘ্ৰে তৎপৰতাৰে এই বিস্ফোৰণৰ বিষয়টোৰ ক্ষেত্ৰত যাতে তেখেতসকলে ফলপ্ৰসূ পদক্ষেপ লয় ইয়াৰ বাবে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছোঁ আৰু লগতে ইণ্ডিয়ান এয়াৰফৰ্চ এই ক্ষেত্ৰত তেখেতসকলেও যাতে ভূমিকা গ্ৰহণ কৰে আৰু ইণ্ডিয়ান এয়াৰফৰ্চেও এই জুই নুমোৱাৰ কামত যাতে আত্মনিয়োগ কৰে তাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াকো মই অনুৰোধ জনাইছোঁ মুঠৰ ওপৰত অইল ইণ্ডিয়া লিমিটেড ONGC অসম চৰকাৰ আৰু ইণ্ডিয়ান মিলিটাৰী পেৰামিলিটাৰী ফৰ্চেছ NDRF আমি সকলোৱে স্থানীয় ৰাইজৰ নিৰাপত্তাৰ বাবে এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ বাবে প্ৰয়াস কৰিছোঁ আৰু আমাৰ দৃঢ় বিশ্বাস যে সকলোৰে সহযোগত এই কামত আমি সফলতা অৰ্জন কৰিব পাৰিম আৰু মই তিনিচুকীয়াবাসী ৰাইজক আহ্বান জনাইছোঁ আতংকিত নহ'ব চৰকাৰে জনসাধাৰণৰ স্বাৰ্থত নিষ্ঠাৰে এই ক্ষেত্ৰত উদ্যোগ গ্ৰহণ কৰিব ইতিমধ্যেই পেট্ৰলিয়াম মন্ত্ৰালয়ৰ তৰফৰ পৰা যি বিদেশৰ পৰা বিশেষজ্ঞ আনিছিল সকলোৱে তেখেতসকলে এই কামত আত্মনিয়োগ কৰিছিল কিন্তু এই বিস্ফোৰণটো আজি পুৱাৰ ভাগত হোৱাৰ বাবে আজি এটা পৰিস্থিতিটো এটা জটিল অৱস্থালৈ গৈছে যাই কি নহওক এই মুহূৰ্তত আমি ৰাইজক নিৰাপত্তা দিবই লাগিব আৰু ইয়াৰ বাবে যিমানখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰাৰ দৰকাৰ আছে অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ দুয়োখন চৰকাৰে দৃঢ়তাৰে এই কামত আত্মনিয়োগ কৰিছে আৰু আমি আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ বিজেপি নেতা জ্যোতিরাদিত্য সিন্ধিয়া আর তেখেতৰ মাতৃ মাধবী রাজে সিন্ধিয়ার দেহত পজিটিভ পোৱা গৈছে COVID-19 গুৱাহাটীত করোনাত আক্রান্ত হৈছে আন এগৰাকী চিকিৎসক COVID-19 আক্রান্ত হৈছে আর্য হস্পিটালৰ চিকিৎসক ডাক্তৰ বুলেন ফুকন কেইবাদিন ধৰি জ্বৰত আক্রান্ত হৈ আছিল ডাক্তৰ ফুকন ইতিমধ্যে আক্রান্ত চিকিৎসকগৰাকীক ভৰ্তি কৰোৱা হৈছে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত সম্প্ৰতি তেওঁৰ স্বাস্থ্য উন্নত বুলি জানিবলৈ দিছে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলৰ অধীক্ষক ডাক্তৰ অভিজিৎ শৰ্মাই ডিফু চিকিৎসা মহাবিদ্যালয়ৰ পৰীক্ষাগাৰক COVID-19 পৰীক্ষাৰ বাবে স্বীকৃতি প্ৰদান কৰিলে ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদে ইয়াৰে সৈতে অসমৰ 7খন চিকিৎসা মহাবিদ্যালয়ত উপলব্ধ COVID-19 পৰীক্ষা বলিউডৰ অভিনেতা সোনু সুদৰ মহানুভৱতা মুম্বাইত আবদ্ধ হৈ থকা 170গৰাকী লোকক বৰাক উপত্যকালৈ অহাৰ ব্যৱস্থা কৰি দিলে সোনু সুদে এয়াৰ এছিয়াৰ এখন বিশেষ বিমানযোগে মুম্বাইৰ পৰা এই লোকসকলক শিলচৰলৈ অহাৰ ব্যৱস্থা কৰি দিয়ে অভিনেতাগৰাকীয়ে নেচাৰ ইণ্ডেক্সৰ সমীক্ষাত দেশৰ ভিতৰতে নৱম স্থানত IIT গুৱাহাটী তালিকাৰ 31 নম্বৰ স্থানত তেজপুৰ বিশ্ববিদ্যালয় 50 সংখ্যক স্থানত গুৱাহাটী বিশ্ববিদ্যালয় আৰু 120 সংখ্যক স্থানত বি বৰুৱা মহাবিদ্যালয় বয়কট মেড ইন চাইনা শেহতীয়াকৈ দেশজুৰি চৰ্চিত এটি বিষয় লাডাখত ভাৰত চীন সীমান্তৰ লাইন অফ এক্সুৱেল কণ্ট্ৰলত বৃদ্ধি পোৱা চীনা সৈনিকৰ অগ্ৰাসন আৰু চলি থকা সীমা বিবাদৰ সময়তে চীনা সামগ্ৰী বৰ্জনৰ বিষয়টোৱে পুনৰ চৰ্চা লাভ কৰিছে ইতিমধ্যে ইয়াৰ সপক্ষে থিয় দিছে দেশৰ প্ৰখ্যাত উদ্ভাৱক তথা বিজ্ঞানী সোনম ৱাংচুকে
এটি ভিডিও বার্তাযোগে তেখেতে চীনা সামগ্রী বর্জনের আহ্বান জানায় প্রধানমন্ত্রী নরেন্দ্র মোদীর আত্মনির্ভর ভারত আসনের সমর্থন করে। ইতিমধ্যে ভিডিওটিয়ে প্রচুর জনসমর্থন লাভ করার পাছত বিভিন্ন সোশ্যাল মিডিয়া প্লেটফর্মত ট্রেন্ডিং হয়েছে হ্যাশট্যাগ বয়কট চাইনা, হ্যাশট্যাগ বয়কট মেড ইন চাইনা, হ্যাশট্যাগ বয়কট চাইনিজ এপ আদি বিষয়। ইয়ার উপরও দুগ্ধজাত সামগ্রী উৎপাদনকারী প্রসিদ্ধ ভারতীয় প্রতিষ্ঠান আমুলেও জনপ্রিয় বিজ্ঞাপন চরিত্র আমুল আটার্লি বাটার্লি গার্ডর জড়িয়ে চীনা সামগ্রী বর্জনক সমর্থন করে প্রচার আরম্ভ করেছে। ফিনল্যান্ডের এপ ফলো নামের এটি প্রতিষ্ঠান সমীক্ষা অনুসরি ভারতত এন্ড্রয়েড আর আইওএস প্ল্যাটফর্মত ক্রমে নিম্নগামী হয়েছে চাইনিজ এপ সমূহের জনপ্রিয়তা।